Oh. लगेला है क्या रुमाई वो बिंदास बहुत ठंडा बहुत ठंडा एकदम तो हेलो एवरीवन मोनादीप अपन लोगों को मोर चैनल लो पुनरा स्वागत जनाइसु तो काली आमी आइलु गुवाहाटी हे आइपने अमर प्रबन बजार गीतांजलि होटल আছে তা থাকিলু তো আমি লগ গিতা আজি যাম প্রেজেন্ট প্লেনে তো তার ইতি আমি যাম উবে আহি তল রকি আছে তো তার আগত আমি এদিনও যোৱা নাই আজি যাম প্রথমবার কেনেকা লাগে তা সামগে তো আপোনালোকে সম্পূর্ণ ভিডিওটো সারিব আর কেনেকা লাগে আমাক কব আর মূল লগত আছে এরো আমার খান কটিয়া তথা আশিক এরো ওয়াসিম মেকি পুরো সালমান খান বাকি আপোনালোকে ডাইরেক্ট আমি দে যাম কো যাম আমি প্রজন প্লেয়ার তো বলো ভিডিওটো ইয়া পড়া আমি স্টার্ট করো হ্যাঁ আমার আশিক জিও মেন छोटा चेतन हमें कोर्ट में से निजन जाना ये खान साहब हम लोग का वासी में ब्लैक ब्लैक कोबरा जम्मू एक से ये ऐसे हमारा खान क्या है ना फेमस डायलॉग ऐसे भगवान का दिया हुआ सब कुछ है दौलत चौड़ा इज्जत लेकिन साला हाइट नहीं है हमको सब भी हाइट नहीं है लेकिन ताला नहीं दिया वासी को तो ताला আপোনালোকে যদি এই গৰমত বৰফৰ মজা ল'ব বিচাৰে তেন্তে আপোনালোকে আহক গুৱাহাটীত আৰু গুৱাহাটীত আহি পিনে আপোনালোকে আহক প্ৰেজেন্ট প্লেনত তো আমি এতিয়া প্ৰেজেন্ট প্লেনত পাই গ'লোঁ ইয়াৰ আপোনালোকে যিটো চাৰিওফালৰ ভিউ সেই ভিউটো এবাৰ চাই লওক কি সুন্দৰ পৰিৱেশ তো বলো এতিয়া আমি এপিনে টিকেট কাউন্টার আছে টিকেট কাউন্টারলে যাও আৰু পার হেড কিমানকে লয় সকলো আমি জানি লওঁ বলো কিমান পাঁচটা কিমান ছোটা চিতান এই ছোটা চিতান পাঁচটা টিকেট কিমান কৰে 2495 তো আপোনালোকে গম পালে যে পার হেড 500 কে ইয়াত আপোনালোকে এন্ট্রি ফি যাব সো ফাইনালি আমি এটা প্রজন প্লেনার পাই গলো ইয়াত আপোনাৰ এটা পার হেড আপোনাৰ 499 কে ল'ব আপুনি 1 ঘণ্টা ইয়াত থাকিব পাৰিব আপোনালোকে এঘণ্টাত আপোনালোকে যি কৰে তাৰ ভিতৰত আমি যাম ভিতৰত আৰু এতিয়া সোমাম গোটেইখিনি অলপ ফটো শ্বুট আছে ফটো শ্বুটটো কৰি লৈছোঁ তাৰপিছত ইয়াত ভিতৰত সোমাম তো ইয়াৰ ভিতৰত কি কি আছে আপোনালোকে সম্পূৰ্ণ চাব আৰু সৰু সৰু ল'ৰা ছোৱালীবোৰ আহিলে ইয়াত ছাইডত দেখি পাৰিব আপোনালোকে খেলিব পাৰিব ধুনীয়াকৈ তো বেলেগ ঢেৰ কিবা কিবি আছে ইয়াত আপোনালোকে দেখাই দিম আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই দিব বেগুন লাহে লাহে যায় সো ইয়াত আমি অলপ ফটোশ্বুট কৰি লওঁ কাৰণ লোকেশ্যনটো বহুত ধুনীয়া ফটো মাৰিবৰ কাৰণে তো ইয়াত প্ৰথমতে আমি ফটোশ্বুটটো কৰি লওঁ তাৰপিছত আমি ভিতৰলৈ গৈ আছোঁ এইটো আমাৰ মিষ্টাৰ আতিব আহমেদ মিষ্টাৰ খান মিষ্টাৰ আশিক মিষ্টাৰ বিহুবৰ মিষ্টাৰ বিহুবৰ তো বলো এতিয়া আমি ভিতৰলৈ যাওঁ তো মেকিপুৰ আছিলে নে আগত আহিছে আগত খালি ইয়াত না মেকিপুৰত আছে এখন তাত গৈছিলে তো প্ৰথমতে আপোনালোকে ইয়ালৈ অহাৰ পাছত ইয়াত আপোনালোকক জেকেট দিব জেকেটবোৰ আপোনালোকে ল'বই লাগিব কাৰণ ভিতৰত বহুত ঠাণ্ডা আৰু জেকেট দিয়াৰ পাছত আপোনালোকক আপোনালোকে শ্বুজ আছে যিবোৰ বৰফত পিন্ধিব পাৰি সেই শ্বুজবোৰ আপোনালোকক দিব সেইখিনি আপোনালোকে পিন্ধিব লাগিবই কি হ'ল বুট জানি পাৰিব তো বলো এতিয়া আমি সোমাই যাওঁ ফ্ৰজেন প্লেনেট একদম ধুনীয়া আপোনালোকে ভিউ দেখিব তাত কি কি আছে সম্পূৰ্ণ দেখিব চ' লেটছ গ' এনেকৈ লাহেকৈ সোমাই আহিব বিন্দাছ বহুত ঠাণ্ডা বহুত ঠাণ্ডা একদম
Yat sao ka puna lake sayu pale okol borope borok okol chandae chanda. Ya, bohut besi thanda. Apalagi kayak bohut deh ya. Thakibo nuai bo ya. Thakibo dia loke. Gonta koi sih. Apalagi 499 pay koi. Apalagi kayak gonta ya. Thakibo payibo. Ya, cok dunia ke Instagram bo kan ya. Foto bo kan ya. Dunia ke ya. Jom dunia ke hujan tulis ya. Jadi apalagi kayak hiat foto suruh mayo pare. Ya, dunia ke apalagi kayak ya. Tidak ini apalagi kayak aram. Tidak ini apalagi kayak ya. Aram. Kini koi payibo. Saat manusia sama manusia ini rohidi bo apalagi. Ya, mulu kok rahaga ya. Ma Wasim, Wasim Ansari. Ya, ma Afsar Ali. Apa nak? Bustu gorom koi rakhai sa jate besi thanda pai manuba alop hitole ahe alop gorom ho pare aru aku bahel jao ama logor hal age eta photo shoot koi ase meki pua Salman Khan আপোনালোকে ভিডিওটো সম্পূৰ্ণ চাব আৰু নতুনকৈ যদি আপোনালোকে চেনেলটো আহিছে তেনে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব
নতুন নতুন ধে ভিডিও পাই থাকিব কালি আমি আকো যাম একলেন্ডলে তার ভিডিও পাই থাকিব তো আপোনাক ভিডিওটো হনকনে চাই থাকিব আৰু নতুন আপোনাক যদি নতুন গাইছে তেনে খালি সাবস্ক্রাইব কৰিব না পাহিব আৰু ভিডিওটো আপোনাক শেয়ার কৰিব সো বাই বাই।